নমস্কাৰ এক গুৰুত্বপূৰ্ণ খবৰ হৈতে ষ্টুডিঅ'ত মই পূজা ইউক্ৰেইনৰ ৰেল ষ্টেচনত ৰাছিয়াৰ এয়াৰ ষ্ট্ৰাইক বিস্ফোৰণত নিহত হয় 30জনকৈ নাগৰিক আৰু গুৰুতৰভাৱে আহত হয় 100তকৈ অধিক লোক আৰু ইতিমধ্যে আমি জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ ইউক্ৰেইনৰ ৰেল ষ্টেচনত ৰাছিয়াৰ এয়াৰ ষ্ট্ৰাইক আৰু বিস্ফোৰণত নিহত হৈছে 30গৰাকী নাগৰিক আৰু গুৰুতৰভাৱে আহত হৈছে 100তকৈ অধিক লোক আৰু পূব ইউক্ৰেইনৰ ক্ৰমাটৰস্কত ভয়ংকৰ আক্ৰমণ ৰুছ সেনাৰ আৰু এতিয়া ষ্টেচনত হাহাকাৰময় পৰিস্থিতি আৰু ইতিমধ্যে আমি এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো ইউক্ৰেইনৰ ৰেল ষ্টেচনত ৰাছিয়াৰ এয়াৰ ষ্ট্ৰাইক আৰু বিস্ফোৰণত নিহত হৈছে 30গৰাকীকৈ নাগৰিকৰ গুৰুতৰভাৱে আহত হৈছে 100তকৈও অধিক লোক আৰু পূব ইউক্ৰেইনৰ ক্ৰমাটৰস্কত ভয়ংকৰ আক্ৰমণ ৰুছ সেনাৰ ষ্টেচনত হাহাকাৰময় পৰিস্থিতিত এতিয়া বিৰাজ কৰা পৰিলক্ষিত হৈছে আৰু এমাহতকৈও বেছি দিন অতিক্ৰম কৰিছে ইউক্ৰেইন ৰাছিয়াৰ যুদ্ধই আৰু যুদ্ধই এতিয়া হাহাকাৰময় পৰিৱেশৰ সৃষ্টি কৰিছে ইউক্ৰেইনত বহু লোক ইতিমধ্যেই মৃত্যুৰ মুখত পৰিছে বিভিন্ন ধৰণৰ সংকটে দেখা দিছে ইউক্ৰেইনত বিভিন্ন ধৰণৰ সংকটে এতিয়া মূৰ তুলি উঠিছে খাদ্য সংকট পানীৰ সংকটত এতিয়া ভুগিছে আৰু তেনে পৰিস্থিতিতেই ইউক্ৰেইনৰ ৰেল ষ্টেচনত ৰাছিয়াৰ এয়াৰ ষ্ট্ৰাইক আৰু বিস্ফোৰণত 30গৰাকীকৈ নাগৰিক নিহত হৈছে আৰু গুৰুতৰভাৱে আহত হৈছে 100গৰাকীকৈ লোক বা তাতকৈও অধিক লোক এতিয়া আহত হৈছে আৰু পূব ইউক্ৰেইনৰ সংঘটিত হৈছে এই ভয়ংকৰ আক্ৰমণটো আৰু ষ্টেচনত হাহাকাৰময় পৰিস্থিতিয়ে বিৰাজ কৰিছে এতিয়া।